রজমি এ এখান থেকে স্টেডিয়াম কত দূর আপনার বেঙ্গলি শুনি লাগিছে আপনি অসমৰ পৰা আহিছে হ্যাঁ হ্যাঁ আমি আসামিস আপনিও কি অসমত হয় মই অসমতে থাকি কিন্তু ইয়াতে আমাৰ পুৰণা ঘৰ মানে বাবাৰ ঘৰ আমাৰ অফিচৰ মোৰ সবকে ভাল লাগে সেই বুলিতো কাৰো লগত তোমাৰ প্ৰেম হোৱা নাই হয় নে নহয় প্ৰেম প্ৰেম হয়তো মোৰ এবাৰেই হৈছিল আৰু সেইটোৱে একমাত্ৰ প্ৰেম হয় নে নহয় কোৱা কি হ'ল কিবা প্ৰবলেম ঘূৰি ঘূৰি সদায় মই প্ৰবলেমত পৰোঁ বছৰ ফোন অঁ বুজিলোঁ কিবা কাম দিলে কিনো কাম দিব আৰু কাইলৈ মৰ্ণিং বেংগালোৰ যাব লাগিব যোৱা তাতে কি হ'ল আজি মহুৱা আহিছিল মোৰ আগত যে এডকনৰ পিয়াৰো আছিল মহুৱা ৰয় কলৈ আহিছিল তুমিতো আজি অফিচ যোৱা নাই আমাৰ ঘৰলৈ আহিছিল স্বাতি মই মানে কাইলৈ বেংগালোৰ যাব লাগিব ক'ত যাবা বেংগালোৰ মৰ্ণিং ফ্লাইট আছে তুমি ধেমালি কৰা নাই এইটো নাই কৰা ছিৰিয়াছলি কৈছোঁ অফিচৰ কামৰ কাৰণে যাম স্বাতি মাত্ৰ দুদিনৰ কাম কাইলৈ আৰু পৰহি হাউ ষ্ট্ৰেঞ্জ প্ৰয়াগ কাইলৈ তুমি বেংগালোৰ যাবা আৰু মোক জনাইছা এতিয়া আগতে ক'লে যে আমাৰ ফুৰিবলৈ যোৱা মজাটো নোহোৱা হৈ যাব সেইকাৰণে তোমাক ক'বলৈ ভয় লাগিলে আজিওনো কিয় জনালা একেবাৰে কাইলৈ বেগ চেগ ৰেডি কৰি যোৱাৰ সময়ত ক'ব লাগিছিলে স্বাতি অফিচৰ কামো যাবই লাগিব বছৰ অৰ্ডাৰ তোমাৰ বছৰ ওপৰত মোৰ ক'বলগীয়া কি থাকিব পাৰে একো নাই আজি ময়ো বছক ওলোটাই ধৰি দিছিলোঁ নহয় ময়ো বছক কৈ দিছোঁ যে যদি মই কাইলৈ বেংগালোৰ যাব লাগে তেনেহ'লে মোক এতিয়াই ঘৰ যাব দিব লাগিব আৰু ঘৰ গৈ পোৱাৰ পিছত মোক কিন্তু ফোন কৰি থাকিব নোৱাৰে কিয় তেনেকৈ ক'লা তেওঁ যদি তোমাৰ ওপৰত অসন্তুষ্ট হয় অসন্তুষ্ট হয় যি হয় হৈ থাকক কিন্তু এইখিনি সময় যে মই তোমাক দিব পাৰিলোঁ তোমাৰ লগত সময় কটাব পাৰিলোঁ চোৱাচোন এই 4-5 ঘণ্টীয়া ফেমিলি ট্ৰিপটোৰ কাৰণে অফিচক দুদিন দি থৈ আহিবলগীয়া হ'ল কিমান যে বিনিময় কিমান যে চৰ্ত কিমান আপোচ হ্যালো কি খবর কি এতিয়া কৰিছ অ মই গৈছো এঘণ্টামান লাগিব মই গৈছো হ্যালো হয় আপুনি ক'ত আছে হয় তাৰপৰা ৰাইট টাৰ্ণ লৈ যিটো নেক্সট গলি আছে সেইটোৱে হয় হয় বিজি এপাৰ্টমেণ্ট আপুনি আহি যাওক ঠিক আছে স্বাতি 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 বহিটো খোৱা নালাগে দেৰি হ'ব মই যাওঁ ব্ৰেডখন খাই যোৱা নালাগে নালাগে মোৰ কেবখন আহি পাব এতিয়া আহোঁ বাই ৰ'বা ময়ো গৈ আছোঁ
Yes, sir. Hi, sir. Okay, sir. Paresh Mohanty. Yes. আপোনাক ছাৰে মাতিছে, এইপিনে যাওঁ। ঠিক আছে। মায়া, এই ল'ৰাজন কোন? নিউ কমাৰ, এম ডি ছাৰক লগ কৰিব আহিছে। দেখাত অসমীয়া ল'ৰাজন লগা নাই। জানো, মহন্তি লিখে। মহন্ত হোৱা হলে অসমীয়া বুলি ভাবিলোহেঁতেন। এতিয়া মহান্তি যেতিয়া উৰি আছে। তুমি এতিয়া ইয়াতে থাকা? হয় ছাৰ, মই ইয়াতে থাকি ফাইন আৰ্টছ কৰিছোঁ। আমাক কিন্তু এজন কমাৰ্চিয়েল আৰ্টিষ্টৰহে দৰকাৰ। জানো ছাৰ, জংঘলখনত সি তার ফাইন আর্টস হেরাই জঙ্গলের নিচিনাকে চাকরি করে থাকি লাগবে। এখন যদি জঙ্গলে হয় তুমি কি বাঘ? বাঘ তো জঙ্গলের রজা হয়, রজা। মতো পেটর জালাত দড়ি ফুড়া একটা সামান্য শহাপহু। বাঘ হল আমার এম ডি, ব্যানার্জি, মনোহরলাল, এইবহে কি হিসাবে জয়েন করেছে লড়াজনে? অ্যাসিস্ট্যান্ট আর্টিস্ট কাম ডিজাইনার। আর এজন আহিল জঙ্গল খনত সোমাবলে। জঙ্গল? এখন জঙ্গল নহয় কি, সি নিশ্চয় ফাইন আর্টসর লড়াই হব। ইয়াত চাকরি করব কমার্শিয়াল আর্টিস্ট হিসাবে। এই জঙ্গল খনত সি তার ফাইন আর্টসক হেরাই জঙ্গলের নিচিনাকে চাকরি করে থাকি লাগবে। এখন যদি জঙ্গলে হয় তুমি কি বাঘ? বাঘ তো জঙ্গলের রজা হয়, রজা। মতো পেটর জালাত দড়ি ফুড়া একটা সামান্য শহাপহু। বাঘ হল আমার এম ডি, ব্যানার্জি, মনোহরলাল, এইবহে সিহতে রাজ করে আছে। তেনে মাস তেলাই এই জঙ্গলের কি হম? হরিণা যার মাংস খাবলে ভোকাটোর বাঘে খাপ পেটি রয়ে থাকে। ঠিকই কৈছা চিন্ময়দা, আমিবোৰ জঙ্গলৰ হৰিণাৰ দৰে। ভোকত ভাতকেইটা যোগাৰ কৰিব যাওঁতে বাঘবিলাকে আমাক পাঞ্জা মাৰি ঘায়ল কৰে। তথাপি আমি আকৌ সেই ঠাইলৈকে যাওঁ, কাৰণ তাত যে আমাৰ ভোকৰ খাদ্যবিলাক বিচাৰি পাওঁ। তোমাৰ আসল ঘৰ কত? মোৰ ঘৰ ছাৰ তিতাবৰৰ বাগান এখনৰ ওচৰত। বাবাহঁত অৰিজিন উৰিষ্যাৰ পৰা হয়। পিপলি গাঁৱৰ নাম শুনিছেনে ছাৰ আপুনি? পিপলি ভিলেজ, সেই যে এপ্লিকেণ্ট এম্ব্ৰইডাৰীৰ কাৰণে বিখ্যাত, সেই পিপলি? হয় ছাৰ, সেইখনেই গাঁও। দৰিদ্ৰ কিন্তু বিখ্যাত এখন গাঁও। সেই গাঁৱৰ এপ্লিক আৰ্ট পৃথিৱী বিখ্যাত। তেনেহ'লে তোমাৰ গাঁৱত ট্ৰেডিশ্যনেল আৰ্টটো আছেই। বাবাই জানে, মায়েও জানে। অসমৰ চাহ বাগানত কাম কৰিবলৈ অহাৰ আগতে মা বাবাই সেই কামে কৰিছিল। গুড, আমাক তোমাৰ নিচিনা মানুহ এজনেই লাগে। তুমি এটা কাম কৰিবা, তুমি চিন্ময় আৰু প্ৰসেনৰ এছিষ্টেণ্ট হৈ কাম কৰিবা। ফাৰ্ষ্ট ছিক্স মান্থছ ট্ৰেইনিং, তাৰপিছত ৰেগুলাৰৰ কথা ভাবিম, হ'ব? হ'ব ছাৰ, থেংক ইউ ছাৰ। লোৱা, ভালকৈ কাম কৰিবা, নিজৰো উন্নতি হ'ব। ঠিক আছে।
তুমি গৈ পালাগে নেকি? একোতো অসুবিধা হোৱা নাই। মই অলপ আগতেই তোমাক ফোন কৰিছিলোঁ, ফোনটো সুইচ অফ আছিলে। মইনো কি কৰিম আৰু, নিজৰ বাবে ভাত অলপ বনালোঁ। আৰু তুমি হোটেলৰ পৰা এতিয়াই ওলাই যাবানে? মিছ ময়ো তোমাক কৰি থাকোঁ সদায়, কিন্তু কি কৰিবা কোৱা, মিছ কৰি থাকিলে জানো মই তোমাক মোৰ কাষত পাম। হ'ব হ'ব, এতিয়া লেকচাৰ মাৰি থাকিব নালাগে, ফ্ৰেছ হৈ অফিচৰ কামলৈ ওলাই যোৱা। তাত গৈ ফোনত কথা পাতি থাকিবৰ কাৰণে কোম্পানীয়ে তোমাক টকা খৰচ কৰি পঠিওৱা নাই। হ'ব দিয়া। কিবা এটা কৈ আছো, তই শুনিছনে নাই? মই ফুলগছবোৰক যতন লৈ থাকিলে তুমি কিয় বেয়া পোৱা দিজেন্দা? ফুলজোপা ফুলিবৰ হৈছে জানানে? আৰে ফুলিবৰ হৈছে ফুলিব আৰু, যাৰ যি কাম নিজে নিজে কৰি থাকিব। তই সদায় চাই থাকিলেহে সোনকালে ফুলিব নেকি? দেউতাই কয় গছপুলিবোৰে মানুহৰ স্পৰ্শ পালে সোনকালে বাঢ়ে, সিহঁতেও মানুহৰ মৰম বিচাৰে নহয় দিজেন্দা? মৰম নিবিচাৰে, কাৰ্বন ডাই অক্সাইড বিচাৰে, বুজিলি? ভাস্বতী কোৱা, তোমাৰ কালিৰ পৰা মোলৈ মনত পৰিয়ে আছে ন, হয়নে নহয় কোৱাচোন? তুমি কেনেকৈ জানিলা? আৰে জানোতো, এই মহুৱা ৰয়েক মানুহে ইমান সহজে পাহৰিব নোৱাৰে। মই চিজ হুই আছি। তুমি চিজ নহয় মহুৱা, তুমি এগৰাকী নাৰী। মানুহবোৰেতো মোক চিজ হিচাপেই ব্যৱহাৰ কৰে ন, দৰকাৰ হ'লে হাতত তুলি লয়, দৰকাৰ হ'লে দলিয়াই পেলাই দিয়ে। এই ৰবাচোন, কিয় ফোন কৰিছিলা সেইটো কোৱা। মই আজি সম্পূৰ্ণ অকলে জানানে? কালিওতো তুমি অকলে আছিলা। আজি মোৰ হাজবেণ্ড বেংগালোৰ গৈছে, আহিবা নেকি কথা পাতিম? বিলকুল নাযাম। তোমাৰ হাজবেণ্ড নথকা গম পাই মই তোমাৰ ঘৰত গৈছো, তাৰপিছত সকলোৱে কওক যে তোমাৰ আৰু মোৰ মাজত লেছবিয়ানৰ সম্পৰ্ক আছে, তেতিয়া কি হ'ব? চি, কি কথা কৈছা? পৃথিৱীত নোহোৱা কথা একোৱে নহয় অ' ভাস্বতী, আজিকালি এইবোৰ একেবাৰে সহজ কথা। তাৰমানে তুমি নাহা? একদম নাযাওঁ। এই মহুৱা ৰয় নিজে বদনামী হ'ব পাৰে, কিন্তু লোকক বদনামী নকৰে। চলো বেলেগ কোনোবা দিনা লগ পাম, জীয়াই আছোতো ন, লগ পায়ে থাকিম দিয়া। কথা ক'বলৈ পালে তোমাক কিন্তু একো নালাগে ন মহুৱা? হেল্ল' হেল্ল' সঁচাই আচৰিতে চৰিত্ৰটো, কোনোবা নাৰী ইমান খোলা মনৰ, ইমান স্বাধীন মনৰ হ'ব পাৰেনে? মোৰ জীৱনত লগ পোৱা আটাইতকৈ আচৰিত চৰিত্ৰ এই মহুৱা ৰয়। তাইক যে এনেকৈ ৰিফিউজ কৰি দিলোঁ, তাই বাৰু বেয়া পালে নেকি? হে পাওক বেয়া, মোকনো কোনোবাই ভাল পায় কি হ'ব? কিন্তু ভাস্বতীক মই বেয়া পোৱাব নোৱাৰোঁ, ৰাণুমাহীৰ পাছত তাই মোৰ জীৱনৰ একমাত্ৰ বান্ধৱী, যি কোনো স্বাৰ্থ নোহোৱাকৈ মোৰ লগত সম্পৰ্ক কৰিছে, সেই সম্পৰ্ক কেতিয়াও শেষ কৰিব নোৱাৰোঁ। ছোৱালী, তোক কিবা এটা কৈ আছো, তই শুনিছনে নাই?
মই ফুলগছবোৰক যতন লৈ থাকিলে তুমি কিয় বেয়া পোৱা দিজেন্দা? ফুলজোপা ফুলিবৰ হৈছে জানানে? আৰে ফুলিবৰ হৈছে ফুলিব আৰু। যাৰ যি কাম নিজে নিজে কৰি থাকিব। তই সদায় চাই থাকিলেহে সোনকালে ফুলিব নেকি? দেউতাই কয় গছপুলিবোৰে মানুহৰ স্পৰ্শ পালে সোনকালে বাঢ়ে। সিহঁতেও মানুহৰ মৰম বিচাৰে নহয় দিজেন্দা? মৰম নিবিচাৰে, কাৰ্বন ডাই অক্সাইড বিচাৰে, বুজিলি? গছে কাৰ্বন ডাই অক্সাইড গ্ৰহণ কৰে, যি কাৰ্বন ডাই অক্সাইড মানুহে নিশাহত এৰে। গতিকে মানুহ গছৰ ওচৰত থাকিলে বাই প্ৰডাক্টটো সহজতে পায়। দিজেন্দা, তুমি কিন্তু কিছু কথা জানা দেই। ইমানবোৰ ছাবজেক্ট ক'ত পঢ়িলা তুমি? কেৱল কিতাপৰ পৰাই চব কথা জানিব পৰা নাযায়। মানুহৰ লগত সম্পৰ্ক কৰিলে, মানুহৰ লগত কথা পাতিলে, আড্ডা মাৰিলে বহুত কথাই শিকিব পৰা যায়। তই যদি জ্ঞান অৰ্জন কৰিব বিচাৰ নহয়, তেনেহ'লে সমাজখনক অধ্যয়ন কৰিবি। তেতিয়া বহুত কথা শিকিব পাৰিবি, মানুহৰ লগত যিমান পাৰ কথা পাতিবি। তোমালোকে বহুত মানুহ লগ পোৱা, বহুতৰ লগত জ্ঞানৰ বিনিময় কৰাৰো সুযোগ পোৱা, কিন্তু মই যে এটা বাকচৰ ভিতৰত জীৱন অতিবাহিত কৰি আছো দিজেন্দা। আজিকালি গছপাতবোৰো ফুলবোৰো মোৰ কাৰণে কৃত্ৰিম জানানে? বিখ্যাত।